ইফালে মহানগৰীত আন এটা অঘটন ঘটিছে মহানগৰীত পুনৰ ভূমিস্খলন য'ত প্ৰাণ গ'ল এইবাৰ এগৰাকী ছাত্ৰৰ অষ্টম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ এগৰাকীৰ প্ৰাণ হেৰুৱাইছে এই ভূমিস্খল ঘটনাত অত্যন্ত সিহরণকারী একটা দৃশ্য ভূমিস্খলনতনতনতনতনত হা পাটিতে মৃত্যুক আঁকালিগিয়া হল অষ্টম শ্রেণীর ছাত্রজনে গার্ডাল খহি পৰিছিল প্রাণ হের যত কটন কলেজেটর ছাত্রজনে মৃত ছাত্রজন হয়েছে সাহিল হুসেইন কটাববাড়ির নিজরা পারত এই ভয়ঙ্কর ভূমিস্খলন চারিমাস ধর কটাহবাড়ির নিজরা পারত বসবাস করে আসছিল পরিবে শান্তিপুরত আসিল সাহিল পরিয়াল কটাব থাকিছিল চাৰি মাহ ধৰি কটা পাৰিতে আছিলে হঠাৎ এই ডাঙৰ এখন গাৰ দোৱাল খহি পৰিছিলে আৰু সেই গাৰ দোৱালখন খহি পৰি্ৰেণীত পঢ়ি থকা ছাত্ৰৰ শুৱা পাতিতে মৃত্যু ঘটিছে কাক বহুত দুভাগত মাহ হয় এটাই লৰা মই তাক বচাব নোৱাৰিলে আৰু অত্যন্ত শিহৰণকাৰী ঘটনা কিন্তু গাৰ দুৱাল আচলতে যধে মধে নিৰ্মাণ কৰাৰ ফলতে এই ধৰণৰ ঘটনাবোৰ বাঢ়িছে আৰু প্ৰশাসনৰ বিভিন্ন সময়ত সতৰ্ক বান্ধি থাকে কিন্তু তাৰ মাজতো এইবোৰ ঘটনা উদ্বেগজনকভাৱে বৃদ্ধি হৈছে আন এগৰাকী ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া হ'ল সবিশেষ আচলতে ঘটনাস্থলীৰ পৰা খবৰ আগবঢ়াব আমাৰ সাংবাদিক উৎপল হালুৱে নুনমাটি কালাপাহাৰ বা কাহিলীপাৰাৰ লালগণেশ ভূমিস্খলনৰ পিছত ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ কটাবাৰীত আন এক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে য'ত এগৰাকী উদীয়মান শিশুৱে ইতিমধ্যে মৃত্যুমুখত পৰিছে অষ্টম শ্ৰেণীৰ ছাত্ৰগৰাকীয়ে ৰাতিপুৱাৰ ভাগত শুই আছিলে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ মহানগৰীৰ কটাবাৰী যি স্থানত ভূমিস্খলন হৈছিলে সতীৰ্থ দৃশ্য দেখুৱাইছে এই মুহূৰ্তত ইয়াতে এখন দেৱাল আছিলে দেৱাল এখন খহি গৈছিলে খহি গৈ সেই যিটো ৰুম আছে কেৰম বৰ্ড এখন আছে সতীৰ্থ জুম কৰি সম্ভৱ হয় যদি দেখুৱাইছে সেই স্থানত সেই কিশোৰজনে শুই আছিলে আৰু শুই থকা অৱস্থাতে নিশা গাৰদুৱাল আহি খহি পৰিছিলে আৰু এই মুহূৰ্তত তেওঁৰ বাসগৃহত সতীৰ্থসকলে খবৰ ল'ব আহি থকা দৃশ্য সতীৰ্থই দেখুৱাইছে যে এয়া হৈছে কটাবাৰী নিজৰাবাৰ পথত থকা বাসগৃহ আমি বাসগৃহত আহি উপস্থিত হৈছোঁ আৰু এই মুহূৰ্তত তেওঁৰ সতীৰ্থসকলে এনেদৰে খবৰ ল'ব অহা পৰিলক্ষিত হৈছিলে অষ্টম শ্ৰেণীৰ ছাত্ৰ আছিলে চাহিল আৰু চাহিলে কটন কলেজীয়া তাত পঢ়ি আছিলে তেখেতে অন দিনৰ দৰে শুই আছিলে বিগত চাৰিমাহ পূৰ্বে চাহিলৰ পৰিয়ালটো এই স্থানলৈকে আছিল আহিছিলে ইয়াৰে পূৰ্বে তেখেতসকলে গুৱাহাটী মহানগৰী শান্তিপুৰত বাস কৰিছিলে এতিয়া এক প্ৰকাৰ শোকাকুল পৰিৱেশে বিৰাজমান হৈছে এই স্থানৰ দৃশ্য সতী থৈ দেখুৱাই গৈছে যে এই স্থানত এখন গাৰদোৱাল আছিলে আৰু গাৰদোৱালখন খহি পৰাৰ পিছতে মৃত্যুমুখত পৰে কিন্তু সৌভাগ্য ক্ৰমে পৰিয়ালৰ আন যি চাৰি সদস্য আছিলে তাৰে পৰা ওলাই যাবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত আমি সতীৰ্থ যিহেতু বাসগৃহত আছোঁ কিছু তেখেতসকলৰ পৰিয়ালৰ লোক আছে বা অন্যান্য লোকসকল আছিলে তেখেতসকলৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম দাদা কি হৈছে তে গোটেইবোৰ ৰাতিপুৱা শুই আছিলে আমিও শুইয়ে আছোঁ শুই থাকোঁতে বৰষুণ দি আছিলে তে গোটেই ইহঁতে দেউতাকে আহি চাইছে যে মালটো কেনেকুৱা হৈ আছে পৰিব বুলি কৈয়ে আছিলে তই পৰিব বুলি কোৱাতে ইহঁতে গোটেইবিলাকে ওলাই আহিলে ৰুমৰ পৰা তাৰপিছত ইহঁতে ওলাই আহিলে চিঞৰতে মাকে দেউতাকে চিঞৰতে গোটেইবিলাক ওলাই আহিলে ওলাই আহোঁতে কিন্তু ল'ৰাটো শুই আছিলে ত' গোটেইবিলাক সাৰ পাই গৈছে মাক বাপেকে চিঞৰাৰ কাৰণে কিন্তু সি সাৰ পোৱা নাছিলে সি শুইয়ে আছিলে ব্লেংকেটো লেংকেট উৰি কেনে এটা ক'তো দুখ পোৱা নাই খালী শুতে তেওঁৰ মৃত্যু হ'লে কিন্তু এই শুই থাকোঁতে মানে তেতিয়া চবে মনত ক'লে অঁ বাচ্ছাটো শুই আছে চাহিল হুছেইন ক্লাছ এইটত এইটো আমাৰ আমাৰ নিজৰে ডাঙৰ ভাইটি হয় মই ভাইটিৰ সৰু ভণ্টি হয় এইটো মাৰ ঘৰে একেটা পৰিয়ালৰে আছিলে যিখন দেৱাল খহি আহিছে সেইখিনিও একেটা পৰিয়ালৰ বুলি উল্লেখ কৰিছে আৰু ভিতৰৰ ভাগলৈকে সতি থোৱা আগবাঢ়ি যাব দৃশ্যসমূহ দেখুৱাব যে আমি উল্লেখ কৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত প্ৰথমতে যদি চোৱা যায় কালাপাহাৰত ভূমিস্খলন হৈছিলে তাৰে পিছত লাল গণেশত আৰু পিছত যদি চোৱা যায় চানমাৰিত ভূমিস্খলন হৈছিলে আৰু এই মুহূৰ্তত বাসগৃহৰ পৰিৱেশ দেখুৱাইছে যে সকলো পৰিয়ালে ভাঙি পৰিছে দুখত কাৰণ নিজৰ সন্তানটোক হেৰুৱাব লগা হৈছিলে নিশা যি ধৰণে এক প্ৰকাৰ বৰষুণ আহিছিলে আৰু সেই বৰষুণৰ পিছতে এই ভূমিস্খলন হৈছিলে আৰু তেখেতৰ পৰিয়ালৰ খবৰ ল'বলৈ আন এগৰাকী ব্যক্তি হৈছে দাদা কি গম পাইছিলে আমিতো ল'ৰা একেলগে পঢ়ে স্কুলত পাণবাজাৰ কটন কলেজত স্কুল যোৱাৰ পিছত এঘণ্টামান পিছতে মেমে আমাক খবৰটো জনালে যে এনেকৈ চাইল ঢুকাইছে বুলি আমি মানে অতিকৈ চখ লগে লগে যে ভাবাও নাছিলোঁ যে এনেকুৱা এটা সি শান্তিপুৰত থাকে বুলিয়ে গম পাইছিলোঁ কিন্তু লাষ্ট কিছুমাহৰ পৰা ইয়াত আছিলে বুলি কৈছে এতিয়া মাকক সোধোতে কিন্তু সঁচাকৈ আমাৰ মানে বিৰাটেই দুখ লাগিছিলে ল'ৰাজন খুব মানে নিৰ্জু আছিলে ক্লাছত লগ সমনীয়াৰ লগত প্ৰতিটো কথাতে মানে লগভাগৰ লগত গোটেইখিনি ভালকৈ ব্যৱহাৰ কথা বতৰা সেইখিনিক লৈ আমি লগৰ ল'ৰাৰ মানে পেৰেণ্টছ হিচাপে আমিও মানে খুব দুখিত লাষ্ট দুই তিনি বছৰত তাক একদম ক্ল'জলি আমি সদায় পাইছিলোঁ সেইকাৰণে আমি খবৰ ল'বলৈ আহিছোঁ ঘৰলৈ তেখেত অভিভাৱকৰ মন্তব্য বাঢ়ি ভিতৰভাগৰ পৰিৱেশ দেখুৱাইছে সুটি থৈছে জুম কৰি দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ কাৰণ ক্লাছ অষ্টম শ্ৰেণীৰ ছাত্ৰ আছিলে আৰু উদীয়মান এটা যুৱক আছিলে উদীয়মান প্ৰতিভা আছিলে এই মুহূৰ্তত উল্লেখ কৰিছে যে এনেধৰণে এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছিলে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে গুৱাহাটী মহানগৰীৰ দ্বি শতাধিক স্থান যদি চোৱা যায় চৰকাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত কৰা হৈছিলে আৰু সেই এলেকা চিহ্নিত কৰাৰ পিছত এইখিনি স্থানো কিন্তু ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত হৈছিলে তাৰে পিছতো তেখেতসকলে কিয় চাৰিমাহ পূৰ্বে এই স্থানলৈকে আহিলে সেয়া কিন্তু এটা ডাঙৰ প্ৰশ্ন বিশেষ বিশেষকৈ আমি উল্লেখ কৰিছো যে আমি বাতৰিৰ বাবে বাতৰি কৰা নাই যে ৰাইজে সজাগ কেতিয়া হব প্ৰকৃততে যে এনেকুৱা এখন থিয় দেৱাল থকাৰ পিছত কিয় তাত বাস কৰিছিলে যি স্থানত এখন ওখ পাহাৰ আছে ওখ পাহাৰত কিয় বাস কৰিছিলে যিহেতু তেখেতসকলৰ আন এটা বাসগৃহ শান্তিবোৰত থকা বুলি তেখেতসকলৰ পৰিয়ালৰ লোকে উল্লেখ কৰিছে যে চাৰিমাহ পূৰ্বে সেই ইয়ালৈকে আহিছিলে তাৰপিছতো ৰাইজ সজাগ নহয় বা সচেতন নহয় আমাৰ এই বাৰ্তা হ'ব লাগে সজাগ কিয় নহয় যে চাৰিমাহ পূৰ্বে এনেধৰণৰ পাহাৰত আহি তেখেতসকলে কিয় বসবাস কৰিলে য'ত ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত কৰা হৈছিলে চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা ন'টিছ জাৰি কৰা হৈছে আৰু এই মুহূৰ্তত আমি মহান কটা বাৰী নিজৰাপাৰৰ পৰিৱেশ দেখুৱালো য'ত এগৰাকী উদীয়মান কিশোৰে নিজৰ মৃত্যু হ'ব লগা হ'ল কাষৰ দেৱাল খহি আহি ইয়াৰফালে গুৱাহাটী মহানগৰীৰ ধাৰাবাহিক ভূমিস্খলন হৈছে নেৰেনেপেৰা এফালে বৰষুণ তাৰ ফলতেই খহিছে পাহাৰ মালিগাঁও খাৰঘুলিত গাৰদোৱাল খহি অভাৱনীয় পৰিস্থিতি হৈছে কিছু কিছু ঠাইত খাৰঘুলিৰ লালসিং বিদ্যালয়ৰ সমীপতে ভূমিস্খলন ঘৰৰ গাৰদোৱালসহ খহি পৰিল এটা বৃহৎ অংশ মালিগাঁৱৰ গ্ৰাম্য নগৰতো খহি পৰিছে গাৰ্ডৱাল সুশান্ত বিশ্বাস নামৰ লোকজনৰ খহিছে ঘৰৰ গাৰদোৱাল পথত গাৰ্ডোৱাল আৰু মাটি খহি বন্ধ হৈ পৰিছে আনকি পথৰ যাতায়ত ব্যৱস্থা ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী অগ্নি নিৰ্বাপক বাহিনী জৰুৰীকালীন সেৱাৰ লোকসকল পরিয়ালট সুকলমে নিরাপদ স্থান লোক স্থানান্তর করেছে সৌভাগ্যক্রমে দুটাকৈ ভূমিস্খলনতনত হতাহত হওয়া নাই কোনোজন বিগত এটা সপ্তাহত লালগণেশত সংঘটিত হয়েছিল ভয়ঙ্কর ভূমিস্খলন অবৈধভাবে নির্মাণ করা কৰা খহি মৃত্যু ঘটিছিল দুবছৰীয়া অকন শিশু শিশুইটির নটামান ন নটাৰ ভিতৰত হৈছে আৰু ঘটনাটো ক্ষয় ক্ষতি মানে এতিয়া অলপ যান জঁটৰ প্ৰব্লেম হৈ আছে পানীটো ড্ৰেইনৰ পানীটো এইটো গোটেই পাহাৰৰ পৰা নামি অহা এইটো পাহাৰ যি আছে গোটেই পানীটো এইটো ড্ৰেইন দিয়ে যায় গতিকে পানীৰ ফ্ল'টো বহুত বেছি হৈ আছে ৰাস্তাৰ ওপৰত গৈ আছে আৰু অহা যোৱা ৰাস্তাটো এতিয়া যান জঁটৰ বহুত ভিৰ থাকে যিহেতু অকণমান অসুবিধা হৈছে মানুহৰ সময়ত গৈ পাব লাগিব সেইখিনিতো আছেই আৰু আমাৰ দৈনন্দিন যিখিনি হেৰিত গতিকে সেইখিনি সুবিধাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু লগতে আমাৰ স্থানীয় ৰাইজৰ বহুত সহায় কৰিছে তেওঁলোকে জে চি বি আনিছে আমি জি এম চি পৌৰ নিগমৰ ফালৰ পৰা ডাম্পাৰ দি আছোঁ ডিজাষ্টাৰ মেনেজমেণ্টকো খবৰ দিছোঁ তেওঁলোক আহিছে কিছুদিন আগতে যেতিয়া ড্ৰেইনবোৰ চাফা কৰা হৈছিল তেতিয়া জে চি বি টি চাফা কৰোঁতে তলৰ পৰ্যনটো অলপ ভাঙি গৈছিল ভাঙি যোৱাৰ কাৰণে যিহেতু বৰষুণটো খুব জোৰত আছিল আৰু গাৰ্ডুৱালখনো বহুত পুৰণা আজিৰ পৰা ধৰ বিছ বাইছ বছৰ আগতে বনোৱা গতিকে সেইকাৰণে হয়তো ইম্পেক্টটো তাৰ ল'ব নোৱাৰিলে যোৱাৰ কাৰণে গাৰডুৱালখন কঢ়ি গৈছিল আৰু প্লাছ তেওঁলোকৰ আৰু এটা কথা আছে যে যিহেতু এই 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 ৱালখন বা এই এই সম্পত্তিটো বহুত পুৰণা এতিয়াও মানে তদন্তধীন বেংকৰ আণ্ডাৰতে আছে গতিকে এই বেংকে বেংককো আমি অলৰেডি অৱগত কৰাইছোঁ তেওঁলোকৰ তেওঁলোকৰ যি মানে অফিচাৰ আছে বা তেওঁলোক আহিব আহি যি ব্যৱস্থা ল'ব লাগে তেওঁলোকে ল'ম বুলি কৈছে তিতাবৰত মহিমা বাৰীত এটা লোমহৰ্ষক হত্যাকাণ্ড পাৰিবাৰিক কণ্ডল আৰু ভয়ংকৰ পৰিণতি পাৰিবাৰিক কণ্ডলৰ কাজিয়া হৈছিলে আৰু সংঘাত আছিল পৰিয়ালৰ লোকে হত্যা কৰিছে অনিল শইকীয়া নামৰ যুৱকজনক হাতুৰিৰে মৰিয়েই মৰিয়েই হত্যা কৰা হৈছে অনিল শইকীয়াক পত্নীৰ চকুৰ সন্মুখতে হত্যা কৰিছে অনিল শইকীয়াক আৰক্ষীয়ে আটক কৰিছে পিতৃ যোগেন শইকীয়াক বৰ্তমান পলাতক অনিল শইকীয়াৰ মাতৃ আৰু ভাতৃ অত্যন্ত শিহৰণকাৰী ঘটনা এটা পৰিয়ালৰ মাজতে হাই কাজিয়া আছিলে কিন্তু পিতৃৰ হাততে মৃত্যু হ'বলগীয়া হৈছে এইজন যুৱকৰ পত্নীৰ সন্মুখতে হাতুৰিৰে মৰিয়াই মৰিয়াই তিতাবৰৰ মহিমাবাৰীত এই যুৱকজনক হত্যা কৰা হৈছে পৰিয়ালৰ লোকে হত্যা কৰিছে অনিল শইকীয়া নামৰ যুৱকজনক হাতুৰিৰে মৰিয়াই অনিল শইকীয়াক হত্যা কৰা হৈছে পত্নীৰ চকুৰ সন্মুখতে ঘটিছে সেই হত্যাকাণ্ড আৰক্ষীয়ে আটক কৰিছে পিতৃ যোগেন শইকীয়াক আৰু বৰ্তমানেও পলাতক হৈ আছে অনিল শইকীয়াৰ মাতৃ আৰু আন ভাতৃ আৰু ইফালে তিনিচুকীয়াত উন্নয়নৰ ফোপোলা স্বৰূপ ওলাই পৰিছে এজাক বৰষুণে উদঙাই দিছে তিনিচুকীয়া চহৰখনৰ উন্নয়নৰ নমুনা তিনিচুকীয়া চহৰৰ মাজৰ ভোলা মেডিকেললৈকে যোৱা পথছোৱা কৃত্ৰিম বানত ডুব গৈ আছে নলা নৰ্দমাবোৰ তিনিচুকীয়া পৌৰসভাই চাফা নকৰে যাৰ পৰিপ্ৰেক্ষিতত তেনেকৈ এতিয়া কৃত্ৰিম বানপানীৰ কবলত পৰিছে ভোলা মেডিকেললৈ যোৱা অতি গুৰুত্বপূৰ্ণ এই পথছোৱা এতিয়া উপায়ন্তৰ হৈ লেতেৰা পানী গছকিয়েই হাস্পতাল যাবলগীয়া হৈছে ৰোগীৰ লগতে ৰোগীৰ আমীয়সকলে উল্লেখযোগ্য যে দীৰ্ঘদিনৰে পৰা এই পথছ এনেকৈ পানীত বুৰ গৈ থাকে বৰষুণ আহিলেই সকলো দেখিও কিন্তু কুম্ভকৰ্ণ নিদ্ৰা তিনিচুকীয়া পৌৰসভাৰ লগতে স্থানীয় বিধায়ক সঞ্জয় কিষাণ কাইলৈ দেশৰ অষ্টাদশ লোকসভা নিৰ্বাচনৰ ভোটগণনা নিৰ্ণয় হ'ব কোন হ'ব কোন কোনে গঠন কৰিব চৰকাৰ কোন বহিব দিল্লী মস্নদত নিৰ্ণয় হ'ব কোনে গঠন কৰিব চৰকাৰ আগন্তুক পাঁচটা বছৰৰ বাবে ভোটগণনাক লৈ দেশজুৰি ব্যাপক জল্পনা কল্পনা মঙলবাৰে পুৱা আঠ বজাৰ পৰা আৰম্ভ হ'ব ভোটগণনা দেশত ঊনৈছ এপ্ৰিলৰ পৰা এক জুনলৈকে সাতটা পর্যায়ত অনুষ্ঠিত লোকসভা নির্বাচন দেশের পাঁচশো ত্রাল্লিশটা সংসদীয় সমিতি অনুষ্ঠিত হওয়া এই নির্বাচন আর ভোটগণনার দিন কাইলে ভোটগণনায় নির্ণয় করব অহা পাঁচ বছর কোন হব দেশের এশ চল্লিশ কোটি জনতার ভাগ্য নিয়ন্তা পাঁচশো তেয়ান্ন সংসদীয় সমির ভোটগ্রহণের সমা পাঁচশ তেয়াল্লিশ সংসদীয় সমির ভোটগ্রহণের যে সমান্তরালকে উড়িষ্যা আর অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব ইফালে ফলাফল ঘোষণা হ'ব হিমাচল প্ৰদেশৰ ছয় বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ নিউজ এইটিন অসম নৰ্থ ইষ্টত আমি পুৱা সাত বজাৰ পৰা আৰম্ভ কৰিম সম্প্ৰচাৰ আৰু নন ষ্টপ কাভাৰেজ আমাৰ পুৱা সাত বজাৰ পৰা অব্যাহত থাকিব নিৰ্বাচনৰ ফলাফলৰ সকলো খবৰ সবিশেষ খবৰ সকলো আমি মুহূৰ্তে মুহূৰ্তে আমি আমাৰ দৰ্শকৰ বাবে লৈ আনি থাকিম It's a miracle what had happened. We'll, we'll try and talk about it more. And I'm sure all of you have been writing about it. All of you have visited the ground also, seen the polling stations for yourself, and have been part of us. We have walked together, whatever had happened in uh, these. Uh, last 3 months let's see what had happened so the first major story we have created a world record of 642 million proud indian voters this is a historic moment for all of us for the nation as a whole 642 ever anywhere in the world in any of the electoral exercise that's what is the number of voters and this is just to give you some small statistics this is 1.5 times of the voters of all g7 countries there are 312 million proud women voters this is also the highest ever in the world it is larger than the 2019 elections both the total and the women voters so this we feel is the moment that we must cherish we must celebrate and we want to give them a standing ovation to all our voters by this. I would ask all of you to join and end. These are, you are all our voters. So we, we thank you all. We, we salute all our voters, all our women voters. আৰু মঙলবাৰে ভোটগণনাৰ বাবে সাজু হৈছে ইফালে গুৱাহাটীৰ মনোৰম দেৱান ট্ৰেড চেণ্টাৰ ইতিমধ্যে বেৰিকেড সাজি তোলা হৈছে বা লাউড স্পীকাৰৰ ব্যৱস্থা কৰা হৈছে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে প্ৰশাসনে মহানগৰীৰ বেটকুছিৰ মনোৰম দেৱান ট্ৰেড চেণ্টাৰত ষ্ট্ৰং ৰুমত ৰখা হৈছে এহেজাৰ সাতাইছটা কেন্দ্ৰৰ ই ভি এম আৰু এই ই ভি এমসমূহত বন্দী হৈ আছে গুৱাহাটী সমষ্টিৰ আঠগৰাকী প্ৰাৰ্থীৰ ভাগ্য উল্লেখযোগ্য যে গুৱাহাটী লোকসভা সমষ্টিৰ ভোটগণনা মনোৰম দেৱান ট্ৰেড চেণ্টাৰতে সম্পন্ন হ'ব কাইলৈৰ দিনটোৰ বাবে অধীৰ আগ্ৰহে ৰৈ আছে সমগ্ৰ ভাৰতবাসী কিয়নো কাইলৈৰ দিনটোতে অনুষ্ঠিত হ'ব ভোটগণনা যিহেতু সাতটাকৈ পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিলে আৰু অনুষ্ঠানৰ পিছত কাইলৈৰ দিনটোত ভোটগণনা হ'ব আৰু ভোটগণনাৰ পিছৰ পৰিৱেশ আমি দেখুৱাই যাম কিন্তু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত যিহেতু গুৱাহাটী মহানগৰীৰ একমাত্ৰ এইটো ভোটগণনা চেণ্টাৰ য'ত পাঁচটাকৈ বিধানসভা সমষ্টিত ই ভি এম ৰখা হৈছিলে এক হাজাৰ সাতাইছটা ভোটগ্ৰহণ কেন্দ্ৰলৈকে ইয়াৰ পৰা ই ভি এম গৈছিলে য'ত সাত হাজাৰ আৰক্ষী বিষয়াক নিযুক্তি কৰা হৈছিলে আৰু সমান্তলৱে চাৰি হাজাৰ প্ৰশাসনিক বিষয়াক নিযুক্তি কৰা হৈছিলে আৰু গুৱাহাটী লোকসভা সমষ্টি হৈছে পাঁচ নম্বৰ গুৱাহাটী লোকসভা সমষ্টি য'ত দহ লক্ষাধিক ভোটাৰ আছিলে কিন্তু যদি ভোটাৰৰ সংখ্যা ক'বলৈ যাওঁ তেতিয়াহ'লে এইবাৰ পঁয়সত্তৰ দশমিক দুই সাত শতাংশহে ভোটাধিকাৰ সাব্যস্ত কৰিছিলে গুৱাহাটী লোকসভা সমষ্টিত আৰু এই মুহূৰ্তত সতীৰ্থই মোৰ পৰিৱেশ দেখুৱাব এয়া হৈছে ষ্ট্ৰং ৰুম অৰ্থাৎ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ বাহিৰৰ দৃশ্য দেখুৱাইছোঁ ভিতৰ ভাগলৈকে সতীৰ্থই জুম কৰি দেখুৱাইছে যে ইয়াত সকলো প্ৰকাৰে সাজু হোৱা পৰিলক্ষিত হৈছিলে আৰক্ষী প্ৰশাসন অকল দিনে নিশা ইয়াতে কৰ্মব্যত ব্যস্ত হৈ পৰিছিলে আৰু এই মুহূৰ্তত কাইলৈৰ বাবে বিশেষভাৱে সাজু হৈ উঠিছে যিহেতু ৰাজ্যৰ যিগৰাকী মুখ্য সচিব ৰবিকটা ডাঙৰীয়াই যোৱা কালি নিশাৰ ভাগত আহি নিজে তদাৰক কৰিছিলে জইন চি পি গৰাকীয়ে আহি উপস্থিত হৈছিলে আৰু সতীৰ্থই দৃশ্য দেখুৱাব যে ইয়াতে মাইক লগোৱা হৈছে অৰ্থাৎ ইয়াতে ভিতৰ ভাগৰ পৰা যি স্ক'ৰ হ'ব বা কোনে কিমান ভোট লাভ কৰিলে সেইসমূহ ভোট ইয়াতে কৈ যাব আৰু ইয়াৰে পৰা যিসকল বাহিৰত দৰ্শক থাকিব অনুৰাগী থাকিব যিসকল ভোটাধিকাৰ থাকিব তেখেতসকলে শুনিব পাৰিব আৰু ইয়াতে লাইটৰ ব্যৱস্থা কৰিছে যদি নিশা হৈ যায় তেতিয়াহ'লে সেই নিশা আন্ধাৰ যাতে নহয় তেনেধৰণৰ ব্যৱস্থা কৰিছিলে আৰু এই যি মণিৰাম দেৱানৰ যদি ষ্ট্ৰং ৰুমৰ কথা ক'বলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব মুঠ এশ ছয়ত্ৰিশটা চি চি কেমেৰাৰ ব্যৱস্থা কৰা হৈছিলে এহেজাৰ সাতাইছটা ভোট কেন্দ্ৰলৈকে ইয়াৰ পৰা ই ভি এম গৈছিলে ভোটগণনাৰ বাবে সাজু হৈছে কামৰূপ জিলা প্ৰশাসন কামৰূপ জিলা সংহত জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত থকা কাউণ্টিং হলত তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত হাজু শুৱালকুছি বিধানসভা সমষ্টি আৰু পাঁচ নম্বৰ গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত চমৰীয়া বকোছইগাঁও আৰু পলাশবাৰী বিধানসভা সমষ্টিৰো ভোটগণনা কৰা হ'ব বিধানসভা সমষ্টি অনুযায়ী ভোটগণনাৰ বাবে মুঠ চাৰিটা ভোটগণনা কেন্দ্ৰ স্থাপন কৰা হৈছে আৰু প্ৰতিটো কেন্দ্ৰত ভোটগণনাৰ বাবে চৈধ্যখনকৈ টেবুল থাকিব গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত তিনিটা বিধানসভা সমষ্টি ক্ৰমে সাতাইছ নম্বৰ চমৰীয়া বিধানসভা সমষ্টিৰ ওঠৰ নম্বৰ ওঠৰটা ৰাউণ্ড ৰাউণ্ডত ইফালে আঠাইছ নম্বৰ বকোছইগাঁও বিধানসভা সমষ্টিত সোতৰটা ৰাউণ্ডত আৰু ঊনত্ৰিছ নম্বৰ পলাশবাৰী বিধানসভা সমষ্টিত ঊনৈছ ৰাউণ্ডত আৰু তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত ত্ৰিছ নম্বৰ হাজোফালকুছি বিধানসভা সমষ্টিত তাত ষোল্লটা ৰাউণ্ডত ভোটগণনা কৰা হ'ব ভোটগণনাৰ বাবে কামৰূপ জিলা প্ৰশাসনে পৰ্যাপ্ত সংখ্যক বিষয়া কৰ্মচাৰী নিয়োগ কৰিছে উল্লেখযোগ্য যে সেইদিনা অৰ্থাৎ কাইলৈ দিনটোত পুৱা আঠ বজাৰ পৰা ভোটগণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ভোটগণনা প্ৰক্ৰিয়া নিয়োগ কৰা কৰ্মচাৰীসকলক ইতিমধ্যে যাৱতীয় প্ৰশিক্ষণ প্ৰদান কৰা হৈছে আৰু এইধৰণে কাইলৈৰ দিনটোৰ বাবে সাজু হৈছে প্ৰশাসন ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ